ইয়াত এতিয়া কবলৈ গলে হাজাৰৰ সংখ্যাত ভক্ত বিভিন্ন ঠাইত কৰবাত আপুনি এতিয়া যেহেতু পুৱা হৈছে আৰু আজিৰ দিনটোৰ বাবে অপেক্ষা আছিল সকলোৰে এই আপুনি যে কথাষাৰ কলে যে এতিয়া 7:05 6 মিনিট হয়তো হৈছে আৰু 12:05ৰ পৰা সেই অনুষ্ঠান আৰম্ভ হৈ যাব মূল যি অনুষ্ঠান হেয়া 84 ছেকেণ্ডৰ কিছু সময় কিন্তু এই যি সময়ছোৱাত 12:05ৰ পৰা 12:55লৈকে যি এক সময়ৰ এই প্ৰাণ প্ৰতিষ্ঠাত মাংগলিক বিভিন্ন ধৰণৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব আৰু ৰামলালাৰ প্ৰতিষ্ঠা হ'বলৈ যোৱা এই মুহূৰ্তখিনিৰ বাবে ইয়াত অযোধ্যাবাসীয়ে নহয় দেশৰ কোটি কোটি জনসাধাৰণ দীৰ্ঘ অপেক্ষাৰত আছিলে কি ধৰণে দেখা গৈছে যে বিভিন্ন ঠাইত এই প্ৰসংগটো উত্থাপন হৈছে যে সনাতনৰ জাগৰণ আমি অসমত আমি আলোচনা আমাৰ যি ষ্টুডিঅ'ত হৈ আছে আমি সেয়া পাতি আছো যে কেনেকৈ আমাৰ ৰামায়ণী সাহিত্য বা ৰাম ৰাজ্যৰ এই প্ৰসংগ এইখিনি কথা বা এই প্ৰসংগবোৰ আমি এই দিশবোৰ আমি উত্থাপন কৰি আহিছো কিন্তু সেইখিনিলৈ নগৈ এই মুহূৰ্তত কম যে প্ৰধানমন্ত্ৰী কেতিয়া আহিব প্ৰধানমন্ত্ৰী আহি উপস্থিত হ'বহি অযোধ্যা এয়াৰপৰ্টত অযোধ্যা বিমানবন্দৰত বা 10:25 তাৰপিছত 10:45 তেওঁ উপস্থিত হ'ব তেওঁ হেলিপেডেৰে এয়াৰপৰ্টৰ পৰা আহিব এয়াৰপৰ্টৰ পৰা আহি 10:45 উপস্থিত হ'ব তেওঁ ইয়াত অযোধ্যাত 10:55 তেওঁ ৰাম জন্মভূমিত আগমন তেওঁ হ'ব মই যিডোখৰ স্থানত থিয় হৈ আছো ইয়াত আপুনি পথছোৱা দেখিছে এই পথটো কিমান ধুনীয়াকৈ সজাই তোলা হৈছে এই পথটো কেনেকৈ ধুনীয়াকৈ সজাই তোলা হৈছে আৰু ইয়াত দেখা গৈছে ঠায়ে ঠায়ে ফুলৰ মালাৰে ইয়াত পৰিৱেশ আৰু সেই যি মঞ্চসমূহ দেখিছে এই বাটেৰে এনেকৈ এই বাটেৰে এনেকৈ যিসকল দৰ্শনাৰ্থী আহিব পিছৰ সময়ছোৱালৈকে এই বাটেৰে আগবাঢ়িব আৰু বিশেষকৈ প্ৰধানমন্ত্ৰীৰ আগমন ৰামোৎসৱৰ এই সময়ছোৱাখিনি দেখা গৈছে তেওঁলোকৰ বিভিন্ন ধৰণৰ কিছু কাৰ্যসূচী বিভিন্ন ধৰণৰ তেওঁলোকৰ এই অনুষ্ঠান মঞ্চৰ মঞ্চৰ অনুষ্ঠিত হৈ আছে শ্ৰীৰাম লেখা গৈছে বিভিন্ন ঠাইত ক'ৰবাত ক'ৰবাত আমি দেখিছো যে ফুলেৰে শ্ৰীৰাম লিখিছে ফুলেৰে লিখা আছে শ্ৰীৰাম 11:00 পুৱা 11:00 পৰা 12:00লৈকে সেইখিনি সময়ছোৱাত প্ৰধানমন্ত্ৰীৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে 10:55 শ্ৰীৰাম জন্মভূমিত উপস্থিত হ'ব আৰু 12:05 পৰা 12:55লৈকে প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ কেমেৰা আমি যলৈকে দেখুৱাইছো আপ কহাঁ চে হে মধ্যপ্ৰদেশ নৰসিংহপুৰ नरसिंह भगवान नरसिंह की पर नंगरी से अच्छा आप बताइए तो आप कितने कितना दिन हो गया आपका यहाँ हम 5 दिन हो गए मैडम नेपाली बाबा के यज्ञ में रुके हैं तो आज तो आपका एकदम मन बहुत अच्छा अरे मैम बहुत मन बहुत प्रफुल्लित सब बहुत उत्साहित है हम बहुत खुश हैं जी भगवान सब करवा रहे राम की न चाहे तो हो ही करे अन्यथा करे न कोई और मोदी जी पर भगवान की कृपा है जहाँ पर कृपा राम की हो सा पर कृपा करे सब कोई मोदी जी और योगी जी पे श्री रामचंद्र की कृपा है जय जय श्री राम আৰু এয়া জয় শ্ৰীৰামৰ ধ্বনি জলকে আমি চাইছো জয় শ্ৰীৰামৰ ধ্বনি প্ৰাঞ্জল ইতিমধ্যে শুনিছে ভক্তসকল এগৰাকী দুগৰাকীকৈ আহি আছে যথেষ্ট সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষী ইয়াত আছে যথেষ্ট সংখ্যক আৰু তেওঁলোকে সুশৃংখলাবদ্ধভাৱে যাতে সকলোখিনি কৰি থাকিব পৰা যায় তাৰ বাবে তেওঁলোকে ব্যৱস্থা কৰি আছে 12:05ৰ পৰা 12:55ৰ ভিতৰৰ সেইখিনি সময় সেই সময়খিনি 12:05ৰ পৰা 12:55লৈকে শ্ৰীৰামৰ যি প্ৰাণ প্ৰতিষ্ঠা ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা দীৰ্ঘ সময়ৰ অপেক্ষাৰ পিছত সেই সময়খিনিৰ বাবে এইসকল যি লোক আহিছে ইয়াত দেখা গৈছে বিভিন্নখন মঞ্চ আৰু মঞ্চ নৃত্য গীত আমি সেয়া আপোনালোকক পোনপটীয়াকৈ দেখুৱাই গৈ আছো পোনপটীয়া সম্প্ৰচাৰত আৰু দুপৰীয়া এক বজাত প্ৰধানমন্ত্ৰীগৰাকীয়ে এখন এখন সভাৰ তেওঁ সম্বোধন কৰিব 2:10 তেওঁ কুবেৰটিলালৈ তেওঁ যাব আৰু এইখিনি প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী হেলিপেড আমি যি স্থানত উপস্থিত আছো তাৰ পৰা বেছি আঁতৰত নহয় হেলিপেড সম্ভৱতঃ 1 কিলোমিটাৰমান হ'ব আৰু ইয়াৰ পৰা যি ৰাম মন্দিৰৰ মূল ঠাই আমি এইচোৱা পথত উপস্থিত আছো আমি এইচোৱা পথেৰে আমি এইকেইটা দিনত আমি দেখুৱাই গৈ আছো পোনপটীয়া সম্প্ৰচাৰ এই পথেৰে আগবাঢ়িব পাৰি ৰাম মন্দিৰলৈকে ইয়াৰে পৰা প্ৰায় 3 কিলোমিটাৰমান হ'ব যদি হয়তো 3 কিলোমিটাৰমান হ'ব আচলতে ৰাম মন্দিৰ যোৱাৰ পূৰ্বে কোৱা হয় যে হনুমানগঢ়ী যি মন্দিৰ সেই মন্দিৰত সকলো উপস্থিত হয়
তলত আমি যে পিছফালে দৃশ্য দেখুৱাই আছো এয়া হাৰিয়ানাৰ হয়। তেওঁলোক হাৰিয়ানাৰ পৰা আহিছে, তেওঁলোকৰ লোককৃষ্টি, হাৰিয়ানাৰ তেওঁলোকৰ যি অনুষ্ঠান এয়া, আৰু তেওঁলোকে এয়া নৃত্য গীতেৰে পৰিৱেশ মুখৰিত কৰি তুলিছে। পুৱাৰ ভাগতে তেওঁলোকক দেখিছো, পুৱাৰ ভাগতে তেওঁলোকে পৰিৱেশ মুখৰিত কৰি তুলিছে। ৰাম মাতাৰ পৰিৱেশ আপো কাহাঁ সে হে হাৰিয়ানা বলবল, হাৰিয়ানা বলবল ইসকো ইসকো ক্যা বোলা জাতা হে, বিন যোগী গ্রুপ, বিন যোগী গ্রুপ, বিন যোগী। আপ লোগ কা অনুষ্ঠান হে, আপ লোগ কা পারফরম্যান্স হে, আজি পারফরম্যান্স হে, কাহাঁ পে হে ওয়া, এই পর হে হাৰিয়ানা, হাৰিয়ানা তেলুগ প্রাঞ্জল, আর এই ধরনের নৃত্য গীতেরে মুখরিত হয়ে থাকা একটা পরিবেশ আমি দেখেছো। যে এই যে পরিবেশ, এই পরিবেশ চারিওফালে চারিওফালে ৰঙীন এটা পৰিৱেশ কৰি তোলা হৈছে, ৰাম উৎসৱৰ পৰিৱেশ এটা কৰি তোলা হৈছে। আৰু প্ৰাঞ্চল আমি ঠায়ে ঠায়ে দেখিছো, ৰাজস্থান, উত্তৰ প্ৰদেশ, হাৰিয়ানা দেখুৱালো, ক'ৰবাত আমি পঞ্জাৱৰ শিল্পী পাইছো, আৰু এনেকৈ চাৰিওফালে দেখা গৈছে যে উৎসৱ মুখৰ এটা পৰিৱেশ, অযোধ্যাত উৎসৱ মুখৰ এটা পৰিৱেশ চাৰিওফালে। প্ৰাঞ্চল আপোনাক হাৰিয়ানা জি হাৰিয়ানা পালো, কিমান দিন হ'ল আপোনাক ইয়াত আহি? ইয়াত কাফি সাল হৈ আমি আহোঁ, বেছি পাঁচ সাত সাল চে আ ৰহে। डांस के बारे में थोड़ा सा बताइए, और ये प्रोग्राम जोगी बीन डांस है, नागिन डांस, सपेरा जोगी बीन पार्टी ग्रुप, हरियाणा पलवल रजोल का मास्टर राम बिरला सोना। धन्यवाद। पहले तो थोड़ा सा आप बताइए, आप लोग कहाँ से? मथुरा से। मथुरा से है? मथुरा तो श्री कृष्ण की भूमि है, मथुरा तो श्री कृष्ण की भूमि है। ब्रज, ब्रज की है, ब्रज के है, श्री कृष्ण की भूमि जी। यहाँ यहाँ क्या आप लोग का अनुष्ठान है? ये नगाड़ा बज रहे हैं, जो हमारी ब्रज की कला है उसको प्रदर्शित कर रहे हैं। नगाड़ा बोलते हैं इसको? हाँ, नगाड़ा, नगाड़ा बोलते हैं। और जो डांस है ये ब्रज लोग डांस है हमारा, ब्रज लोग जी। तो अब इसका थोड़ा जो महत्व के बारे में बताएंगे, डांस किस तरीके से किया जाता है या फिर ये हमारे यहाँ पे जब श्री कृष्ण जी होली खेला करते थे तब ढोल नगाड़ों के साथ वो इस नृत्य को करते थे। ये हमारी पुरानी परंपरा चली जा रही है, पुरानी परंपरा है, ऐसी चली जा रही है। आप लोग कितने दिन से यहाँ पे? हम परसों से हैं। परसों से हैं, और यहाँ बहुत सारे स्टेजेस बने हुए हैं, हमने देखा है। मथुरा से आपकी टीम ऐसे जैसे है, मथुरा से देखा है, या फिर नगाड़ा लेकर मयूर डांस भी हमने देखा है। वो भी मथुरा से ही है हमारे। उत्तर प्रदेश के और भी सांस्कृतिक धरोहर के बारे में और कुछ अगर बताए तो? क्या जी? उत्तर प्रदेश के सांस्कृतिक धरोहर के बारे में और कुछ बताए तो? और कौन सी नृत्य होती है उत्तर प्रदेश में? उत्तर प्रदेश में धोबिया लोक नृत्य होती है, कच्ची घोड़ी का नृत्य होता है, नगाड़ा होता है, बहुत सारे नृत्य है। हर जिले की अपनी अपनी अलग कला है, उत्तर प्रदेश की हर एक प्रांत की अपनी अपनी कला है, प्रांत की भी कला है, और हर उत्तर प्रदेश के हर डिस्ट्रिक्ट की अपनी अपनी अलग अलग कला है। तो सारे यहाँ पे मौजूद है, सारे दिखाए जाएंगे जी।